মই এগৰাকী কলেজ ষ্টুডেণ্ট হয় এইটো পথে অহা যোৱা কৰিব লগা হয় আমাৰ বৰষুণ দিলেতো অতি বহুতখিনি দিগদাৰ হয় আপোনাৰ ইউনিফৰ্ম পৰ্যন্ত মানে বোকা লাগে আঁঠু ওপৰলৈকে হয় তাৰপাছত এতিয়া এতিয়াতো যাবলৈ ইয়াত খোজকাঢ়ি যাবলৈও আপোনালোকে দেখিছে অতি ভয়ানক অতি ভয়ানক হৈ পৰিছে চাওক এই মুহূৰ্তত আন এক ব্ৰেকিং দিব বিচাৰিছোঁ যিহেতু ইতিমধ্যে সকলোৱে জ্ঞাত ৰাজ্যৰ সৰ্বত্ৰ বানে প্ৰলয়ংকৰী ৰূপ ধাৰণ কৰিছে আৰু সমান্তৰালভাৱে অসমৰ বিভিন্ন প্ৰান্তত মাথাউৰি ছিঙি নিছে মই এই মুহূৰ্তত তিয়কৰ জাজি নদীৰ এক মই ৰিং বান্ধৰ মই দৃশ্য দেখুৱাই ল'ব বিচাৰিছোঁ যে অতি ভয়ানক হৈ পৰিছে জাজি নদীৰ যি আচলতে দ দক্ষিণ পাৰৰ যিটো ৰিং বান্ধ যিটো ৰিং বান্ধ ইতিমধ্যে প্ৰায় চিগু চিগু হৈ গৈছে এই দৃশ্যটো চাওক কেনেকুৱা এক পৰিস্থিতিৰ সৃষ্টি হৈছে মাত্ৰ এহাটো বাকী নাই এফুটো বাকী নাই আৰু এই এই যিটো ভয়াৱহ ৰূপ ধাৰণ কৰিছে এই দৃশ্যটোৱে কিন্তু এই অঞ্চলৰ ৰাইজক যথেষ্ট চিন্তিত কৰি তুলিছে কাৰণ এই ৰিংবান ছিঙি নিলে বনাই অঞ্চলৰ যিটো আচলতে মূল মাথাউৰি সেই মাথাউৰিটোলৈ প্ৰবল ভাবুকি আহিব আৰু সমগ্ৰ তিয়হখনেই আচলতে বানত ডুব যাব ইতিমধ্যে এই মথাউৰিটো পূৰ্বতেও ইয়াৰ দুৰ্বল হৈ আছিল আৰু আমি এটা পুনৰ দৃশ্য দেখুৱাব বিচাৰিছোঁ যে এই মথাউৰিটো যিটো ৰিং বান্ধ এই ৰিং বান্ধটো দীৰ্ঘদিন মেৰামতিৰ অভাৱত এনেধৰণৰ অৱস্থা হ'ল বুলি স্থানীয় ৰাইজে অভিযোগ তুলিছে আৰু পুনৰ জাজি নদীৰ যি ঢল আহিছে সেই ঢল অহাৰ লগে লগেই আৰু নেৰানেপেৰা যিহেতু এইকেইটা দিনত বৰষুণ আৰু বৰষুণ দিয়াৰ লগে লগেই মথাউৰিটোৰ এটা বৃহৎ অংশ ইতিমধ্যে খহি গৈছে আৰু মাত্ৰ কে যি অংশ দেখিছে এই এই অংশই মাত্ৰ বাকী আছে আৰু আমি আন এটা দৃশ্য দেখুৱাইছোঁ চাওক ইয়াত জলসম্পদ বিভাগৰ যিসকল যোৰহাট সংমণ্ডলৰ যিসকল বিষয়া কৰ্মচাৰী তেখেতসকলৰ কাম চাওক কামৰ নমুনা চাওক যোৱা বছৰো এই স্থানত খহনীয়া হৈছিল আৰু তেতিয়া কেৱল মাত্ৰ এনেধৰণৰ কেইডালমান বাঁহৰ বুৰুজ মাৰিয়েই দায়িত্ব সামৰিলে আৰু পৰিণতিত এতিয়া এনেধৰণৰ পৰিৱেশৰ সূচনা হৈছে মই দাদা আপোনাৰ ঘৰ ইয়াতে মোৰ ঘৰ এই এই গাঁৱৰে মই এইখন গাঁৱৰ হয় হয় এতিয়া মোৰ ধৰক এতিয়া মোৰ বাষষ্ঠি বছৰ চলিছে আৰু এতিয়ালৈকে এই বিভাগীয় মানুহ এই পৰিস্থিতিত কোনো ইয়ালৈ অহা নাই কোনো অহা নাই আৰু এই বান্ধটো ছিগি যোৱাৰ পিছত এই সমগ্ৰ ছটা অঞ্চল প্লাৱিত হ'ব আৰু এই প্লাৱিতৰ ফলত জনসাধাৰণৰ কি গতি বিল বিপত্তি হ'ব সেইটো কল্পনা কৰিব নোৱাৰি মূল মথািবলৈ ভাবুকিটো নিশ্চয় আহিবলৈ আহি আছে আৰু ধৰক এতিয়াও পানী কমা নাই যথেষ্ট পানী আগুৱাই আহি আছে আৰু এইটো যে আজিৰ ভিতৰত নিচিগিবিগি যাব পাৰে আজি ৰাতিটো আজি ৰাতিৰ ভিতৰত ছিগি যাব পাৰে কাৰণ বেছিকৈ সহায় নিয়ে আছে আৰু এজাক যদি বৰষুণ হয় নিশ্চয় বৰষুণৰ ফলতে আৰু সোনকাল হ'বলৈহে আছে আপোনাৰ ঘৰো ইয়াতে নেকি ওচৰতে আপোনাৰ ওচৰতে মোৰ ঠাইতোলৈ প্ৰশাসনৰ মানুহ কোনোবা আহিছে নেকি নাই ইয়াত মই প্ৰশাসনৰ মানুহ কোনো দেখা নাই মই আৰু এবাৰ এইফালে আহিছিলোঁ তথাপিতো এইফালে কোনো প্ৰশাসনৰ মানুহ কোনো মানুহ দেখা নাই এইটো চিগিউ চিগিৰ অৱস্থা হৈ আছে ৰাতিপুৱাৰ পৰা নালাগে কাইলৈ পৰা দেখি আছে কিন্তু যোৱা বছৰো ইয়াত গোজ মাৰি থৈ যোৱাটো তেওঁলোকে দেখিছিলে এইখিনি যেন এনেকুৱা পৰিস্থিতি তেওঁলোকে নেদেখাকৈ থকা নাই তাৰপিছত চিগা পিছত আহি তেওঁলোক কি কৰিব মানুহখিনিক উঠুৱাবলৈ আহিবলৈহে হ'ব বাদ বাকী একো কাম নাই তেওঁলোক আহি অঁ এনেকুৱা হৈ থাকিলে কিটো হ'ব ৰাইজৰ কোন কাৰণে তেওঁলোকৰ প্ৰশাসনে যদি একো ব্যৱস্থা গ্ৰহণেই নকৰে তেতিয়াহ'লে ৰাইজৰ প্ৰতি কোনো ধাউতি নাইকিয়া আগতে হ'ল চৰকাৰৰ কোনো অৰ্থ নাইকিয়া আগতে হৈছে মই আৰু আৰু লোক আছে মই তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'ব লাগিব যিহেতু অত্যন্ত ভয়ানক হৈ পৰিছে গোটেই অঞ্চলটো যিহেতু এই পথেৰে এটা এই যিটো ৰিং বান্ধ এই ৰিং বান্ধটোৰে যথেষ্ট লোক অহা যোৱা কৰে এইটো একমাত্ৰ পথ কিন্তু এই পথটো শেহতীয়াকৈ চৰম ভাবুকি আহিছে মই আকৌ কৈছোঁ মাত্ৰ এটা অংশ আছে এই অংশটো হয়তো ৰাতিৰ ভাগতে ছিগি লৈ যাব পাৰে তাক লৈ শংকিত হৈ পৰিছে ঘৰ ইয়াতেই ঘৰ হয় অহা যোৱা কৰোঁ মই এগৰাকী কলেজ ষ্টুডেণ্ট হয় এইটো পথে অহা যোৱা কৰিব লগা হয় আমাৰ বৰষুণ দিলেতো অতি বহুতখিনি দিগদাৰ হয় আপোনাৰ ইউনিফৰ্ম পৰ্যন্ত মানে বোকা লাগে আঁঠু ওপৰলৈকে হয় তাৰপাছত এতিয়া এতিয়াতো যাবলৈ ইয়াত খোজকাঢ়ি যাবলৈ আপোনালোকে দেখিছে অতি ভয়ানক অতি ভয়ানক হৈ পৰিছে চাইকেলটো নিব নোৱাৰিয়েই ইয়াৰ পৰা তালৈকে গাড়ীত উঠিবলৈ কাৰণে খোজকাঢ়ি যাব লাগে এতিয়া ইয়াতে ৰোগী যাবলৈও বহুতখিনি দিগদাৰ হয় ত' ইয়াতে বিধায়ক মহোদয় আহিছিলে যোৱা বছৰ ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া তেখেত আৰু আহিছিলে মেৰামতি নকৰিলে তেওঁলোক গাঁওখন শেষ হৈ যাব এইখিনি তালৈকে শেষ হৈ যাব এইগৰাকী হৈছে শিক্ষিত এগৰাকী যুৱতী ইতিমধ্যে কৈছে এই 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 যিটো ৰিং বান্ধ দেখিছে এই ৰিং বান্ধটোৱেই হৈছে সমগ্ৰ অঞ্চলটোৰে যাতায়তৰ পথ আৰু গোটেই অঞ্চলটোৰে সুৰক্ষা কবচ কিন্তু এই সুৰক্ষা কবচটোলৈকে এতিয়া চৰম ভাবুকি আহিছে যিহেতু এই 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 অঞ্চলৰ ৰাইজে যথেষ্ট শ শংকাৰ মাজেৰে অহা যোৱা কৰে এই পথেৰে অহা যোৱা কৰে কিন্তু অতি দুৰ্ভাগ্যজনক কথা যে এই পথটোৰ যিটো আচলতে ৰিং বান্ধ এই ৰিং বান্ধটো মেৰামতিৰ অভাৱত অধিক অধিক ভয়াৱহ হৈ পৰিছে আৰু যদি এনেধৰণে ইতিমধ্যে বৰষুণ যদিও তলত প্ৰলয়ন কৰি বান আৰু ওপৰৰ পৰা ধাৰাসাৰ বৰষুণ এই বৰষুণে অধিক ভ ভাবুকিৰ সৃষ্টি কৰিছে আপোনাৰ ঘৰো ইয়াতে দাদা হয় হয় মোৰ ইয়াতে ঘৰ এই ৰাস্তাটো আমাৰ আজি যোৱা বছৰৰ পৰাই আমাৰ বহুতখিনি যোগাযোগ কৰি থকা হৈছিলে কিন্তু আহি পেলাই চাইছিলোঁ বিষয়বাবীয়াসকলে ব্লকৰ পৰাও আহিছিলে আৰু এজেঞ্চি চাৰো আহিছিলে আৰু আমাৰ ৰূপজ্যোতি কুৰ্মী চাৰিও এইটো ৰাস্তা এবাৰ চাই গৈছেহি নিজে নামি পেলাই আহি তাৰপিছত আমাৰ যিটো মানে বনাই পৰা যদি শিমলুগুৰি মৌজাৰ ফালৰ পৰা যিটো জাজিৰ পৰা যিটো মথাউৰি আহিছিলে সেই মথাাৰিটোৰ লগতে এই ৰাস্তাটো আমাৰ সম্পূৰ্ণ কমপ্লিট কৰি দিম বুলি কৈছিলে কিন্তু তেওঁলোকৰ কথা কথা হৈয়ে ৰ'ল আজি পৰ্যন্ত এই আমাৰ যিখিনি খণ্টীয়া খুটিয়া ৰাস্তা এইফালে তেওঁলোকে কোনো মেৰামতিৰ কথা প্ৰথমতে কৈ যায় কিন্তু তাৰপিছত তেওঁলোকে হেৰি কৰি মানে বনোৱাৰ কথাটো চেষ্টা নকৰে কিন্তু আজি এতিয়া কি হৈছে এয়া পানী এইফালেও আছে এইফালেও জাজি নদীৰ পানী এইফালে কঠীয়া আছে জাজি নদীৰ পানী বাঢ়ি আহিছে এই বাঢ়িয়ে আছে এতিয়া এইয়া আপোনালোকে দেখিছেই নিশ্চয় এয়া বাহিৰা আছে তাৰপৰা এইফালে পিছফালৰ পৰা পানীটো আহি পেলাই সোমাই মানুহৰ ইয়াৰ পিছফালে ঘৰ চৰাই ডুবিছে তাৰ লগে লগে কি হয় কঠীয়াৰ ইয় ডুব ডুবি আছে সেইখিনিতো মৰিবই আৰু কথাই নাই গতিকে এই চিগাটো যদি বাই চান্স গুচি যায় যোৱাৰ লগে লগে সম্পূৰ্ণ আমাৰ ঘৰ যোৱাৰ ডুবি শেষ হৈ যাব আৰু স্কুললৈ যোৱা ল'ৰা ছোৱালীৰ পৰা ইত্যাদি কৰি বেচাৰ বেপাৰ কৰি খোৱা সকলো ৰাইজৰ বন্ধ হৈ যাব কিন্তু এই কথাটো ইমান কোৱাৰ স্বত্তেও আজিলৈকে যে আমাৰ চৰকাৰ মানে টোপনিত মানে সাৰ নোপোৱাৰ নিচিনা হৈ আছে বেয়া লাগে যিহেতু যিহেতু এই মাথাউৰিটো কেতিয়া চিঙি নিয়াই ঠিকনা ঠিকনা নাই এইটো ৰাতিও হয়তো লৈ যাব পাৰে হয়তো কেতিয়াবা দিনতো লৈ যাব পাৰে সেইটো কোনো নিৰ্দিষ্ট নাই এতিয়া আমি বাঁহৰ বুৰুজ মাৰিছিলে এই এই বুজ খিনি মাৰিছিলে তেতিয়া এইখিনিত মেৰামতিৰ নামত অকল বাঁহৰ বাঁহৰ বুজ এই চাৰিডালমান বাঁহৰ বুজ মাৰি পেলাই ইয়াতে থৈ দিলে কিন্তু ৰাস্তাটো বনাম বুলি কোনোবাই লৈছিলে ঠিকাদাৰীয়ে কিন্তু টকাৰ অভাৱত মানে বা নিজেও হয়তো দিব নোৱাৰিলে খৰচ কৰি বা চৰকাৰৰ ফালৰ পৰাও নাপালে সেইকাৰণে ৰাস্তাটো এইটো বাঁহৰ বুজখন এনেকেই থাকি গ'ল যদি এইটো বস্তুটো কমপ্লিট এনেকৈ যদি দীঘলীয়াকৈ মাৰি দিলেহেঁতেন তেতিয়া নিশ্চয় এইটো অলপ প্ৰটেকশ্যন হৈ থাকে